নমস্কাৰ, মই অদিতি আপোনালোকক মোৰ ইউটিউব চেনেল অদিতি কাকতিলৈ স্বাগতম জনাইছোঁ। আজি মই এখন অসমৰ খ্যাতিসম্পন্ন শিক্ষানুষ্ঠানৰ ওচৰলৈ যাম যিখন পাঠশালাতে আছে, আৰু সেইখনৰ বিষয়ে সকলোবিলাক কথা আমি জানিবলৈ চেষ্টা কৰিম। আৰু এইটো ভিডিঅ' আপোনালোকৰ কাৰণে বহুত স্পেচিয়েল হ'ব, কাৰণ বহুত ষ্টুডেণ্টে বা আপুনি আপোনাৰ আত্মীয়সকলৰ কোনোবাই হয়তো সেইখন কলেজত এডমিশ্যন লোৱাৰ কথা ভাবি আছে। চ' সেই গোটেইখিনি আমি আজি কথা এই ভিডিঅ'টোত দেখাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব, আৰু এতিয়া আমি যাওঁ। আৰু সেই শিক্ষানুষ্ঠানখনৰ নাম হৈছে কৃষ্ণকান্ত সন্দিকৈ জুনিয়ৰ কলেজ। চ' আজি আমি এই ভিডিঅ'টোত সকলোখিনি জানিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো মানে শেষলৈকে চাই থাকক, আৰু ভাল পালে লাইক, কমেণ্ট, এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। গতিকে মোৰ বেছি লেকচাৰ হৈ গ'ল, গতিকে বেছি লেকচাৰবিলাক মানে লেকচাৰখিনি বন্ধ কৰি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বলক, আৰু এইফালে লেফ্টৰ ফালে যাব বাঘমাৰা, বাঘমাৰাৰ ফালে যায় এইটো চাইডে ভূটান বাঘমাৰা, আৰু এইফালে যায় 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পিনে। সেয়া ৰাস্তাত আৰু এয়া আমি নেশ্যনেল হাইৱেত উঠিম। আৰু এয়া নেশ্যনেল হাইৱেৰ পৰা ৰাইট চাইডে ধুবুৰী গোৱালপাৰা যায়, সন্মুখেৰে আমি পাঠশালা টাউনত সোমাব পাৰিম, আৰু এইফালেৰে যায় গুৱাহাটীলৈ। আমি গুৱাহাটীলৈ যোৱা ৰাস্তাটোৰে যাব লাগিব, আৰু গৈ গৈ আমি মানে হাইৱেৰ পৰা অকণমান সোমাই আমি কৃষ্ণকান্ত সন্দিকৈখন পাম। আৰু এইটো যে সৰু ৰাস্তা দেখিছে সোমাই যোৱা, সেই সৰু ৰাস্তাটোৰে আমি মানে কৃষ্ণকান্ত সন্দিকৈলৈ সোমাই যাব লাগিব। এইটো আচলতে এই ৰাস্তাটোক কলেজ ৰোড বুলিও কোৱা হয়। আপোনালোকে গুৱাহাটীৰ পৰা আহিবলগীয়া হ'লে কলেজ ৰোডত নামিব, আৰু নামি এইফালে এনেকৈ সোমোৱাই দিব। এয়া উমলা ঘৰ পঢ়াশালী। এনেকৈ সোমাই যদি আপুনি চিধাই চিধাই গৈ পেলাই ৰাইট চাইডে যায় তেনেহ'লে ভট্টদেৱ ইউনিভাৰ্চিটি পাব। আৰু এতিয়া আমি পামেই কৃষ্ণকান্ত সন্দিকৈখন। বেছি দূৰৰ ৰাস্তা নহয় আৰু এইখন কৃষ্ণকান্ত সন্দিকৈ, আৰু ইয়াৰ ফ্ৰণ্টত বজালী হায়াৰ ছেকেণ্ডাৰী। কেতিয়াবা সময় সুবিধা পালে আমি তালৈকেও যোৱাৰ চেষ্টা কৰিম এটা। আৰু এয়া সন্মুখত কৃষ্ণকান্ত সন্দিকৈ জুনিয়ৰ কলেজ। গুড মৰ্ণিং খুৰা, এয়া আমি পাই গ'লোঁ কৃষ্ণকান্ত সন্দিকৈ জুনিয়ৰ কলেজ। হ্যাঁ, দেউতাই গাড়ী পাৰ্ক কৰিলেই। এইখনে হৈছে কৃষ্ণকান্ত সন্দিকৈৰ কেম্পাছ, বহুত ডাঙৰ হয়। আৰু এইখন হৈছে অসমীয়া মিডিয়াম মানে কৃষ্ণকান্ত সন্দিকৈ হাইস্কুল, আৰু ইয়াৰ লগতে এখন ইংলিছ মিডিয়ামো আছে। এইটো হৈছে এটা চেনিটাইজাৰ হল, ইয়াত অট'মেটিক চেনিটাইজাৰ, কিন্তু এতিয়া চেনিটাইজাৰটো মৰি আছে মানে মেচিনটো, যিহেতু স্কুল লকডাউন চলিল, ষ্টুডেণ্ট নাই, সেইটো কাৰণে। এয়া 2010 চনত স্থাপন হোৱা কৃষ্ণকান্ত সন্দিকৈৰ হাইস্কুল, হাইস্কুলখনৰ এয়া অসমীয়া মাধ্যম, আৰু এইটো হৈছে প্ৰধান শিক্ষক মহোদয়ৰ কেবিনটো। আৰু ইয়াৰ প্ৰধান শিক্ষক মহোদয় হৈছে মাননীয় বিশ্বেশ্বৰ বৰুৱা ছাৰ। তেখেত এখন মানে অসমৰ এজন খ্যাতিসম্পন্ন শিক্ষাবিদ হয়। ইয়াত ক্লাছ প্ৰি প্ৰাইমাৰীৰ পৰা ক্লাছ 10 মান শ্ৰেণীলৈকে সকলো সুবিধা আছে ষ্টুডেণ্টৰ। এয়া এই কেম্পাছটো মই দেখাই দিছোঁ। স্কুল চলি থকা সময়ত ইয়াত গাড়ীবিলাক চব পাৰ্ক কৰে, এইখিনি পাৰ্কিং স্থল দিয়ে, যিহেতু স্কুল নাই গতিকে গাড়ীখিনিও কম আছে। সন্মুখত কৃষ্ণকান্ত সন্দিকৈ জুনিয়ৰ কলেজ, আৰু সেইফালে এইখন ইংৰাজী মাধ্যম হাইস্কুলৰে।
ইয়াত প্লে গ্রুপৰ পৰা ক্লাছ 10 লৈকে আপোনালোকক ওচৰৰ পৰা দেখাইছো এইখনে ইংলিছ মিডিয়াম 2016 চনত স্থাপন কৰা হৈছিলে আমি ভিতৰলৈ গৈছো ধুনীয়া সেউজীয়া সবফালে সেউজীয়া ধুনীয়া পৰিৱেশ এটা আৰু ইফালে এটো জেনেৰেটৰ আছে লৰা ছোৱালীসকলে যাতে পঢ়াত কোনো ধৰণৰ কষ্ট নাপায় সেইটো কাৰণে জেনেৰেটৰ আছে এনি টাইম লাইট থাকিব মানে কাৰেণ্ট থাকিব আৰু তাতো মানে ইংলিছ মিডিয়ামৰে কিছুমান ক্লাছ হয় ইংলিছ মিডিয়ামৰ ক্লাছবিলাক সেইটো আছে আমি পিছলৈ যাবলৈ চেষ্টা কৰিম এয়া মই কলেজৰ ভিতৰ মানে কলেজৰ মাজেৰে আহি পেলাই ইংলিছ মিডিয়ামত সোমাইছোঁ এয়া সবফালে সেউজীয়া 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 ইমান ধুনীয়া পৰিৱেশ ইংৰাজী মাধ্যমৰ অধ্যক্ষ হৈছে সুব্ৰত গোস্বামী ছাৰ ফালে গছ গছনি ৰুই থৈ দিছে ছাৰ বাইদেউসকলে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে কিছুমানেও ৰুই থৈ দিছিলে এয়া দেখিছে ছাত্ৰ ছাত্ৰীসকলে ইয়াত প্ৰাৰ্থনা কৰে আৰু মানে যাতে ৰ'দ নপৰে তাৰ কাৰণে এখন চালিও দিছে আৰু মই যিটো ক'ব ধৰিছিলোঁ মানে এইটোৱে হৈছে মোৰ ফেভৰেট জেগা এইখিনি ইমান ধুনীয়া দেখি সঁচাকৈ বৰ ধুনীয়া দেখি আৰু এই গোটেই গাৰ্ডেনৰ নিচিনা এনেকৈ দি দিছে এয়া কৃষ্ণকান্ত সন্দিকৈৰ ইংলিছ মিডিয়ামত প্ৰায় 250 ষ্টুডেণ্ট আছে আৰু অসমীয়া মিডিয়ামত প্ৰায় 450 ষ্টুডেণ্ট আছে আৰু সবফালে সেউজীয়া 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 তাৰ মাজত এয়া কৃষ্ণকান্ত কলেজৰ এই ৰুমবিলাক সব কলেজ আৰু মই আচলতে সৰুৰ পৰাই কৃষ্ণকান্ত সন্দিকৈতে পঢ়িছোঁ আৰু এইবাৰ যিহেতু মেট্ৰিক কেণ্ডিডেট আছিলোঁ মেট্ৰিকটো নহ'লেই গতিকে ফাৰ্ষ্ট ইয়াৰো ইয়াতে পঢ়িম ধুনীয়া এই সৰু মঞ্চখনত আমাৰ মানে স্কুলৰ সব ফাংচনছ হয় উঠি আহি আমি চেনিটাইজাৰ মেচিনত সেনেকৈ চেনিটাইজ কৰি ল'ম বা অট'মেটিক কৰিডৰ টিচাৰ ষ্টাফ আৰু এইটো প্ৰিন্সিপালৰ কেবিন এয়া হৈছে অফিচ ৰুম অফিচ ৰুমতে বিভিন্ন খুৰাহঁত আছে এডমিশ্যন ল'ব ইয়াতে সব এডমিশ্যন আৰু বিভিন্ন ধৰণৰ ফিজ টিজ ইয়াতেই লোৱা হয় আৰু এইজন হৈছে অৰূপ খুৰা অৰূপ খুৰাই সকলো মানে ডাটা এণ্ট্ৰি কৰায় মানে ষ্টুডেণ্টৰ সকলোখিনি দায়িত্ব নেটৰ অৰূপ খুৰাই চম্ভালে এইখন হৈছে আমাৰ কলেজৰ প্ৰস্পেক্টাৰ্ছ আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব আৰু এখেত হৈছে ৰবীন কলিতা ছাৰ আৰু এই ইয়াতে মানে সকলোখিনি ডিটেইলছ আছে মই আপোনালোকক ফটোবিলাক ষ্টিল ফটো দি দিছোঁ আপোনালোকে জানিবলগীয়া হ'লে স্ক্ৰীণশ্বট মাৰি ল'ব টিচাৰ্ছৰ পৰা আৰম্ভ কৰি সকলোখিনি কথা ইয়াতে লিখা আছে ইয়াতকৈ যদি আপোনালোকে বেছি জানিব খোজে মই এটা নম্বৰ দি দিছোঁ এই নম্বৰটোত আপোনালোকে ফোন কৰিলে সকলোখিনি গম পাব এইটো হৈছে টিচিং ষ্টাফ মানে ইয়াতে ছাৰ বাইদেউসকলে সকলো মানে জিৰণি সময়ত যেতিয়া ক্লাছ অফ থাকে ইয়াতে জিৰণি লয় এয়া দীপক ছাৰ আহি আছে ছাৰ নমস্কাৰ নমস্কাৰ দীপক ছাৰ কলেজৰ ইণ্টিগ্ৰেটেড কোর্সৰ ফেকাল্টি হয় স্যার তার বিষয়ে অকমান কই দিব আমারা ইয়াহ পে ইন্টিগ্রেটেড কা এক কোর্স চল রহা হ্যায় জাহাঁ পে মেয়ে পড়াতা হুঁ মেয়ে ফিজিক্স পড়াতা হুঁ আর ইন্টিগ্রেটেড মতলব ইয়াহ পে এইচএস কে সাথ সাথ হাম লোগ জেই আর নিট কে লিয়ে জো ইঞ্জিনিয়ারিং আর মেডিকেল কে লিয়ে জো লোগ ইন্সপায়ার করতে হ্যায় কি হাম লোগ উসকা কোচিং লেঙ্গে বোল কে তো এক হি সাথ দোনো কা হাম লোগ টু ইয়ার্স কা কমপ্লিট ইন্টিগ্রেটেড কোচিং ইয়াহ পে প্রোভাইড করতে হ্যায় জিসকে অন্দর হামারা পুরা কোর্স প্ল্যান বগেরা জো টেস্ট শেডিউলস এন্ড স্টাডি মেটেরিয়াল सब कुछ हम कॉलेज के तरफ से प्रोवाइड करते हैं और काफ़ी अच्छा चल रहा है हमारा कोर्स अभी और बच्चों भी काफ़ी खुश हैं हम लोग बच्चों को कोशिश करते हैं कि 100% प्रोवाइड करें पूरा कोर्स उनको बहुत अच्छे से प्रोवाइड करें ताकि वो लोग और एक साल उनको ड्रॉप करना ना पड़े और वो एक ही साथ एचएस खत्म होते ही वो अपना जो भी एम है इंजीनियरिंग या मेडिकल पाने का या डॉक्टर बनने का इंजीनियर बनने का वो उसको एक साथ में ही साकार कर पाए सर ये कॉलेज और अनुभव तो कैसे हुआ अपना मैं यहाँ पे बहुत दिनों से काम कर रहा हूँ कॉलेज में कॉलेज का बहुत ज़्यादा मुझे कॉलेज अच्छा लगता है और यहाँ पे मैनेजमेंट के लोग बहुत अच्छे हैं और बाकी एक पढ़ाई का जो एनवायरमेंट है परिवेश है वो बहुत ज़्यादा अच्छा है जिसके कारण
हमारे जो बच्चे पढ़ते हैं उनको पढ़ने के लिए बहुत ज्यादा अच्छा लगता है, और हम लोग भी काम करके बच्चों को जो परिवेश इतना अच्छा सा बनाया गया है तो मैं उससे बहुत ज्यादा खुश हूँ। थैंक यू सर। এইখন কলেজত কলা শাখা আৰু বিজ্ঞান শাখা দুয়োটাৰে ব্যৱস্থা আছে, আৰু কলা শাখাটো অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যম আছে, আৰু বিজ্ঞান শাখাটো অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমৰ ব্যৱস্থা আছে। মই অলপ আগতে কৈছিলোঁ যে ইংলিছ মিডিয়ামৰ ক্লাছ হয় দেখাই দিছিলোঁ এইকেইটাই, আৰু ইয়াতে এটা লেবৰেটৰীও আছে। এয়া খুৰাই খুলি দিব, এয়া এইটো মাছ এটা কেনেকৈ ৰাখিছে, সঁচাকৈ ইয়াত আহি বিৰাট ভাল লাগে। আৰু ইয়াত ষ্টুডেণ্টছে মানে ধুনীয়াকৈ বিভিন্ন ধৰণৰ হেৰি পৰীক্ষা নিৰীক্ষা কৰিব পাৰে, প্ৰেক্টিকেল হয় ইয়াত। আৰু এয়া কলেজৰ দাদা বাইদেউ টিচাৰ্ছ ডে টিচাৰ্ছসকলক গিফ্ট দিছিলে এইখন, এইটো পুথিভঁৰাল। এয়া খুৰাই খুলি দিছে, আৰু এইবিলাক কি চাওক, সোমাইকে কি দেখিলোঁ, অ' মাই গড। আৰু এয়া এইটো ৰুম, আৰু এইজন কোন চাওক, মিষ্টাৰ কাংকাল। ইয়াত থৈ দিছে, আগতে মই বৰ ভয় খোৱা আছিলোঁ এইটো দেখিলে। আৰু এইফালে দুৱাৰখন খুলি এয়া এতিয়া প্ৰিন্সিপাল ছাৰৰ ৰুমত সোমাবলৈ গৈ আছোঁ। প্ৰিন্সিপাল হৈছে ৰবীন কলিতা ছাৰ, আৰু তেখেত বজালি মহাবিদ্যালয়ৰ ৰসায়ন বিভাগৰ মুৰব্বী অধ্যাপক আছিল। এতিয়া অৱসৰ লোৱাৰ পিছত কৃষ্ণকান্ত মানে সন্দিকৈ ছিনিয়ৰ কলেজত অধ্যক্ষ। এতিয়া আমি যাওঁ। এয়া চিঅ ছাৰ, আৰু এয়া মনোজ কলিতা ছাৰ। আৰু ইয়াত মানে চিচিটিভি কেমেৰাৰ ফেচিলিটিজ আছে, এয়া দেখিছে চব ৰুমতে চিচিটিভি লগোৱা আছে। আৰু এইখিনি হৈছে কলেজখনে পোৱা সন্মান, বিভিন্ন কাৰণত পোৱা সন্মান ইয়াত ধুনীয়াকৈ সজাই ৰখা হৈছে, মান পত্ৰ এইবিলাক। আৰু এতিয়া আমি যামগৈ কৃষ্ণকান্ত সন্দিকৈ জুনিয়ৰ কলেজৰ হোষ্টেললৈ, হোষ্টেল ফেচিলিটিজবিলাক দেখুৱাৰ কাৰণে। আমি আহোঁতে যে সেই কলেজ ৰোডৰ পৰা সোমাই অমলা ঘৰখন পাইছিলোঁ, তাৰে ওচৰতে হোষ্টেলটো আমি য'ত যাম। আৰু আচলতে বহুতটা বয়জ এণ্ড গাৰ্লছ হোষ্টেল আছে, কিন্তু আমি ওচৰত থকা বাবে এইটোলৈ আহিছোঁ। ইয়াৰ গ্ৰীণ কালাৰ এইটো হোষ্টেল। খুৰাই আমি অহাৰ কাৰণে ইয়াত তলা খুলি দিছে, যিহেতু লকডাউন সেইকাৰণে ষ্টুডেণ্টছ নাই। ইয়াৰ ৰুমত দুজনীয়া বেড, আৰু এয়া ইনভাৰ্টাৰ আছে, এনিটাইম কাৰেণ্ট থাকিব। আৰু হোষ্টেলত কলেজৰে এজন শিক্ষক ৱাৰ্ডেন হিচাপে থাকে, এজন ছুপাৰভাইজাৰ থাকে, ৰাতি হ'লে নাইট চকীদাৰ থাকে, আৰু সপ্তাহত দুদিন বজাৰ কৰাৰ বাবে হোষ্টেলৰ পৰা বাহিৰলৈ ষ্টুডেণ্টছবিলাক যাব পাৰে। তাৰোপৰি কঠোৰ অনুশাসনৰ মাজত ছাত্ৰ ছাত্ৰীসকলক হোষ্টেলত ৰখা হয়। আৰু ফ্ৰেণ্ডছ, বেকগ্ৰাউণ্ডত যিটো গান বাজি আছে সেই গানটো কলেজৰে গান হয়, কলেজৰ সংগীত। আৰু ইয়াৰ কথা কৰিছে খগেন মেধি আৰু সুৰ মনোজ কলিতা ছাৰে কৰিছে। তো ফ্ৰেণ্ডছ, আমি কলেজৰ পৰা আহি পালোহি, আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হৈছে। আৰু পাঠশালাক শিক্ষানগৰী হিচাপে প্ৰতিষ্ঠা কৰাত এইখন কলেজৰ ভূমিকা যথেষ্ট। যদি আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্টছ কৰিব আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আমাৰ প্ৰত্যেকটো আপডেটছ আপোনালোকে পোনপ্ৰথমে পায়। চ' আজিলৈ ইমানে, আকৌ আহিম আন এটা ব্লগৰ লগত। ধন্যবাদ।